ৰান্ধনি সন্থাৰ প্ৰতিবাদ বহুত হ'ল। এইবাৰ শিক্ষামন্ত্ৰীৰ সৰজমিন তদন্ত। বিদ্যালয়ৰ ৰান্ধনিঘৰ স্তৰলৈ গৈ শিক্ষামন্ত্ৰীয়ে দেখুৱালে পঁইতাচৰা কেৱল এন জি অ'ৰ খাদ্যতেই নাথাকে, পৰম্পৰাগত ৰান্ধনিৰ ব্যৱস্থাটো থাকে পঁইতাচৰা। ৰান্ধনি সন্থাৰ ধাৰাবাহিক প্ৰতিবাদী কাৰ্যসূচীৰ মাজতেই ডিব্ৰুগড় জিলাত বিদ্যালয়ে বিদ্যালয়ে শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য আৰু তাৰ পিছত এয়া দৃশ্য। প্ৰথমেই শিক্ষামন্ত্ৰীয়ে চালে 260 জন শিক্ষাৰ্থীৰ বাবে ৰন্ধা মধ্যাহ্ন ভোজনৰ দালি। আপুনিও চাওক 260 জন শিক্ষাৰ্থীৰ বাবে ৰন্ধা দালিৰ পৰিমাণ কিমান ল'ৰা ছোৱালী আছে। আপোনালোকে গৈ পেলাই ধৰ্ণা দিয়ে যে মানে হেৰি কম আহিছে, 260 জনৰ কাৰণে 260 জন মানুহ এইখিনিৰে খাব পাৰে। দালিত হেনো ৰঙালাও চয়াবিন সকলো আছে। এইবাৰ শিক্ষামন্ত্ৰীয়ে ৰান্ধনিক ক'লে দালিত দেখুৱাই দিয়ক কিমান আছে ৰঙালাও, কিমান আছে চয়াবিন। 8 কিলো ৰঙালাও বাৰু এইখিনি আছে, ক'ত ৰঙালাও দেখোন মই দেখা নাপাওঁ। 8 কিলো ৰঙালাও মই দেখা নাপাওঁ। পিছে ৰান্ধনিয়ে দালিৰ লৰাইহে লৰাই, কিন্তু নোলাই চয়াবিন অথবা ৰঙালাও। ৰঙালাও ক'ত, আপুনি 8 কিলো ৰঙালাও হিচাপ দিছে মোক। এই দৃশ্যৰ পিছত এইবাৰ কাগজে কলমে ৰঙালাও চয়াবিনৰ হিচাপ লোৱাৰ পাল। 8 কিলো ৰঙালাও কত পালি, 4 কিলো হেৰি কত পালি, ফুলকবি কত পালি, 4 কিলো ফুলকবি, 4 কিলো কত আছে, কিমান চয়াবিন কিমান ৰঙালাও ছাৰৰ মনতেই নাই। তাৰ বাবে কাগজ কলম লৈ শিক্ষামন্ত্ৰীয়ে বিচাৰিছে চাউলৰ হিচাপ। পিছে সদায় অংক শিকোৱা ছাৰৰ আজি জংক পংক লাগিল। 3 কুইণ্টল হিচাপে থাকিবলগীয়া চাউল বাঢ়ি গৈ হ'ল 22 কুইণ্টল। 22 কুইণ্টল চাউল আপুনি থাকিব লাগে, 3 কুইণ্টল আছে, 22 কুইণ্টল হয়নে? এই 22 কুইণ্টল চাউল ক'ৰ পাই, আপুনি মিছা মাতি আছে কিয়? মিছা কোৱা নাই যদি কেনেকৈ হয়, কাগজে পত্ৰে মোক বুজাওক। অতিষ্ঠ শিক্ষামন্ত্ৰীয়ে এইবাৰ টকাৰ হিচাপকে বিচাৰিলে, পিছে অংক দেখোন ইয়াতো নিমিলে। 19 কুইণ্টল চাউলৰ দাম কিমান, 1 কুইণ্টল চাউলৰ দাম কিমান হ'ব, 300 টকা, 3000 হ'ব, 3000 যদি হয় 19 কুইণ্টল চাউলত কিমান হ'ব, 57,000 টকাৰ বস্তু এনেই নষ্ট হৈ আছে। মই নষ্ট হ'লো, মই চুৰি হৈছে বিক্ৰী হৈছে এইবুলি কোৱাই নাই, 57,000 টকাৰ বস্তু এনেই পৰি আছে নষ্ট হৈ পেলাই, সেইটোৰ কি উত্তৰ দিব, আপোনাৰ সেইটো উত্তৰ নাই। ডিব্ৰুগড়ৰ বৰবাৰী প্ৰাথমিক বিদ্যালয়ত এটা হিচাপো মিলাব নোৱাৰি ক্ষুব্ধ শিক্ষামন্ত্ৰী আগবাঢ়িল আন এখন বিদ্যালয়লৈ। বিদ্যালয়ত সোমোৱাৰ লগে লগেই শিক্ষামন্ত্ৰী আৰু শিক্ষা বিষয়াক স্বাগতম জনালে পঁইতাচৰাই। আপুনি এই মিড ডে মিলৰ নামত এই এনেকুৱা পঁইতাচৰাই ইনফেষ্টেড হেৰি খুৱাই নেকি? নহয় আমি এইখিনি বাছো ছাৰ, নহয় ছাৰ স্কুলটো এনেকুৱা অৱস্থা নাই, কেনেকৈ ঠিক কৰিম ছাৰ? মই আপোনাক কোনো হেৰি কোৱা নাই, মই যে সুধিছোঁহে কথাটো, সেই সেইটো তাকে আপুনি গুচি দিয়ে ৱালত যে দেখি আছে এইবোৰ কি? ডিব্ৰুগড় জিলাত শিক্ষামন্ত্ৰীয়ে ভ্ৰমণ কৰা বিদ্যালয়সমূহত এন জি অ'ই নহয় ৰান্ধনি সন্থাই বিতৰণ কৰে মধ্যাহ্ন ভোজন। পিছে এন জি অ'ক দোষ দি স্থায়ী চাকৰিৰ দাবী কৰা পৰম্পৰাগত ৰান্ধনি বিদ্যালয় কৰ্তৃপক্ষৰ অধীনত চলা মধ্যাহ্ন ভোজনৰ এই অব্যৱস্থা চাওক। একো এখন স্কুলৰ হাতত তেওঁলোকৰ হিচাপৰ বহিৰ্ভূত 1,00,000 টকালৈকে আছে তেওঁলোকৰ। তেওঁলোকে যিখিনি চাউল পাব লাগে এখন এখন স্কুলত 22 কুইণ্টল 23 কুইণ্টল চাউললৈকে তেওঁলোকৰ হাতত ছাৰপ্লাছ চাউল আছে, কিন্তু নিয়মমতেতো তেওঁলোকে ছাৰপ্লাছ নাপায়। এই চাউলবোৰ আহিল ক'ৰ পৰা, যে এনেকুৱা এটা ব্যৱস্থা, এই ব্যৱস্থাটোৰ সম্পৰ্কে কোনো এষাৰো মাত নামাতে। এনেকুৱা এটা কদৰ্যময় ব্যৱস্থাৰ মাধ্যমেৰে তেখেতসকলক যদি মধ্যাহ্ন দিয়া হয় তেতিয়াহ'লে সেইটো কেনেকৈ গ্ৰহণযোগ্য, সেইটো আপোনালোকে নিজেও চাব।
ৰান্ধনিৰ প্ৰতিবাদ শিক্ষামন্ত্ৰীৰ সৰজমিন তদন্তৰ মাজতেই গুৰুত্বপূৰ্ণ প্ৰশ্নটো হ'ল কোন কোন শিক্ষাৰ্থীৰ কথা কোনে চিন্তা কৰিব। কেমেৰা পাৰ্চন সপ্তশ্ৰীৰ সৈতে সুৰজ দত্ত, নিউজ লাইভ।